হাজোর খলিহামারিত পাগলা দিয়ার কালরূপ সপরা সপরে খহাইছে বিস্তীর্ণ অঞ্চল। মরা পাগলা দিয়া নদীর বানে ভাঙিলে গড় কাপ্তানি পথ, আহিনৰ বানে জুহুলা কৰিছে মংগলদৈবাসীকো। হাজোৰ খলিহামাৰিত গৰাখহনীয়াৰ ভয়াৱহতা চকুৰ প্ৰচাৰতে ফেনে ফুটুকৰে বাঢ়ি অহা পাগলা দিয়াৰ বুকুত জাহ গৈছে বাসগৃহ কৃষিভূমি। ইতিমধ্যেই গৰাখহনীয়াৰ কবলত পৰি ঘৰ ভেটি হেৰুৱাই সৰ্বচন্ত হৈ পৰিছে 30-40টাতকৈ অধিক পৰিয়াল। অঞ্চলটোৰ একমাত্ৰ বিদ্যালয়খনো পাগলা দিয়াৰ বুকুত যাও যা অৱস্থা, কিন্তু কাণ সাৰি নাই জলসম্পদ বিভাগৰ। ইফালে মৰা পাগলা দিয়া নৈৰ বাঢ়নী পানীয়ে উটুৱাই নিলে টিহু আখৰা গড়কাপ্তানী পথ আৰু দলঙৰ এটা মূৰ, যাৰ বাবে যোগাযোগ সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰিছে অঞ্চলটোৰ। অতি ব্যস্ততাপূৰ্ণ এই পথটো হঠাৎ খহি পৰাত কথা মপিহে প্ৰাণ ৰক্ষা কৰিল বহু পথচাৰীৰ। স্থানীয় ৰাইজৰ অভিযোগ, ঠিকাদাৰে অতি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰি পথছোৱা নিৰ্মাণ কৰাৰ বাবে অতি সহজে বানত উটি গ'ল পথ আৰু দলং। আজি হঠাৎ দলঙৰ সন্মুখ হ'বত অকস্মাত পানীটো আহি ইয়াতে এটা খুন্দা মাৰিলাক। ৰাইজৰ তৎপৰতাত মানুহখিনি আহি ইয়াত অহা যোৱাৰ কাৰণে ব্লক কৰি দিলাক, নহ'লে ইয়াতে বিৰাট ডাঙৰ দুৰ্ঘটনা এটা ঘটিলেহেঁতেন। আনহাতে অপৰিৱৰ্তিত হৈ আছে মংগলদৈ বৰহমপুৰৰ বান পৰিস্থিতি। জলভক্ত দাহা মজা আৰু অধিকাৰী গাঁৱৰ অৰ্ধ শতাধিক পৰিয়াল নষ্ট হৈছে শ শ বিঘা খেতিপথাৰ। জলসম্পদ বিভাগৰ ব্যৰ্থতাত এতিয়া ক্ষোভিত অঞ্চলবাসী। আৰম্ভণিৰ পৰা এতিয়ালৈকে কোনো ধৰণৰ তেনেকুৱা বিশেষ ব্যৱস্থা আমি বিভাগীয় কৰ্তৃপক্ষক লোৱা দেখা নাই। ইতিমধ্যে আমাৰ ক্ৰমান্বয়ে সমস্যা বাঢ়ি গৈ আছে। বিভাগীয় কৰ্তৃপক্ষৰ ফালৰ পৰা আমাক এটাই কৈছে যে নদীৰ পানী যদি বাঢ়ি থাকে তেতিয়াহ'লে আমাৰ হাতত কোনো উপায় নাই। আহিনৰ বানে জলাকলা খুৱাইছে গহপুৰৰ উত্তৰাঞ্চলৰ দুখনকৈ গাঁৱৰ ৰাইজক। পাহাৰীয়া নৈ চেঁচা আৰু চেঙমৰা নৈৰ বাঢ়নী পানীয়ে বুৰাই পেলাইছে গহপুৰ উত্তৰ কমলাবাৰী গাঁও পঞ্চায়তৰ ৰঙাজান দফলা আৰু ৰঙাজান মিচিং গাঁও। বাঢ়নী পানীয়ে বুৰাই পেলাইছে গাঁও দুখনৰ বাট পথো, পানীৰ তলত বিদ্যালয় গৃহ, যাৰ বাবে গুণোৎসৱৰ পূৰ্বে পাঠদান বন্ধ ৰাখিব লগা হৈছে বিদ্যালয়কেইখনত। পানীৰ সুতে হেলনীয়া কৰি পেলাইছে বৈদ্যুতিক ট্ৰান্সফৰ্মাৰ, যিকোনো মুহূৰ্ততে ভাবুকি নামি আহিব পাৰে গাঁও দুখনৰ প্ৰায় 200টা পৰিয়াললৈ। কিন্তু কাণ সাৰি নাই জিলা প্ৰশাসনৰ। এনেদৰে এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আহিনৰ বানে সংসাৰী ৰূপ ধাৰণ কৰি নৈপৰীয়া ৰাইজলৈ কঢ়িয়াই আনিছে দুৰ্বিষহ জীৱন। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।